বিলাসীপাৰাত সক্ৰিয় হৈছে অবৈধ গৰু ব্যৱসায় চক্ৰ। অবৈধ গৰুৰ বিৰুদ্ধে বিলাসীপাৰাৰ চাপতকাম অভয়াৰক্ষীৰ অভিযান। অভিযানত এখন টাটা চুমু সহ জব্দ কৰা হৈছে 11টাকৈ গাৰু আৰু গাড়ীখনৰ নম্বৰ হৈছে AS 163534। অভিযানত আটক গাড়ীৰ চালকসহ দুই গৰু ব্যৱসায়ী চক্ৰৰ সদস্য। আজিকালি আমি চাই আহিছোঁ যে গৰু যি চোৰাং ব্যৱসায়, সিহঁতে নতুন নতুন কৌশল অৱলম্বন কৰি আহি আছে, পদ্ধতি ব্যৱহাৰ কৰি আহি আছে। আজিকালি বিলাসী বাহনৰ ভিতৰত গৰু সজাই লৈ আহি উঠাই লৈ আহে। এইটো আমাৰ চাপৰগ্ৰাম আৰক্ষী প্ৰশাসনে যি গৰু অভিযান চলাই যি গৰু আটক কৰিছে, 11টাকৈ গৰু, লগতে 3জন মানুহ আটক কৰিছে। প্ৰশাসনক আমি ধন্যবাদ জনাইছোঁ আৰু লগতে এনেধৰণৰ অভিযান আগন্তুক দিনক যাতে চলি থাকে আমি এইটো প্ৰশাসনক দাবী জনাইছোঁ চাপৰগ্ৰামবাসী হিচাপত। আচ্ছা, গৰুখিনি পলাই নিয়ে? এতিয়া গৰুখিনি এইটো চোৰাং গৰু হয় নে চুৰি গৰু হয় নে এইটো ব্যৱসায়িক গৰু হয় বা এইটো বাংলাদেশলৈ লৈ যাই আছে নেকি, এইটো কোনো ধৰণৰ অনুসন্ধান এতিয়ালৈকে পোৱা যায়।